নমস্কাৰ বন্ধু বান্ধৱীসকল মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি ঘৰতে বনাব লৈছোঁ ভাপত দিয়া পিঠা। বলকচোন দেখাইছোঁ আপোনালোককো মইনো কেনেদৰে বনাইছোঁ। এতিয়া মই কেৰাহীখন গেছতে পাতি ল'লোঁ। এতিয়া মই গুড় অকণমান দিছোঁ ইয়াতে আৰু নাৰিকল পাউডাৰ অকণমান দিম। নাৰিকল পাউডাৰখিনি দিয়াৰ পিছত ভালদৰে হেতাখন দি লৰাই ল'ম। মই ইয়াত লৰাই আছোঁ। গেছটো কম কৰি ল'ব নহ'লে লাগি ধৰিব পাৰে। মই গেছটো কম কৰি লৈছোঁ একেবাৰে। এইখিনি হৈ গ'ল, মই এতিয়া নমাই ল'ম। এতিয়া মই বাতি এটাতে লৈছোঁ পিঠাগুড়ি এবাতি। এই বাতিটোৰ পৰা ডাঙৰ বাতি তুলি অকণমান ঢালি লৈছোঁ। এতিয়া মই ইয়াত দিম নিমখ অকণমান। নিমখখিনি দিয়াৰ পিছত মই ভালদৰে মিহলাই ল'ম। এতিয়া মই উতলা গৰম পানী অকণমান লৈছোঁ, ইয়াতে ঢালি লৈছোঁ। অলপ অলপ দিছোঁ নহ'লে আকৌ ঢিলা হৈ যাব পাৰে। চামুচখিনেদি মই লৰাই লৈছোঁ। এইখিনি মই আটা মঠা নিচিনা মঠি ল'ম এতিয়া। এয়া মোৰ মঠা মেলি হৈ গৈছে। মই ইয়াতে দিম ঘিউ অকণমান। ঘিউ দিলে মানে পিঠাটো খাবলৈ সোৱাদ হয়। ইয়াত আপোনালোকে ঘিউ দিবও পাৰে বা নিদিবও পাৰে। মই কিন্তু দি লৈছোঁ অলপমান, খাবলৈ সোৱাদ হয় দিলে মানে। এতিয়া মই অলপ অলপ লৈ পিনি গোল কৰি লৈছোঁ। এতিয়া মই এনেদৰে হাতখনেদি বহলাই লৈছোঁ। এতিয়া মই মিলাই থৈ দিয়া নাৰিকল আৰু গুড় ইয়াতে দি ল'ম অলপ অলপ। এনেদৰে গুড়খিনি দিয়াৰ পিছত ভালদৰে ছাইডটো হেঁচি দিব, নহ'লে পিছত আকৌ জাপটো খোল খাই যাব পাৰে। এনেদৰে গোটেইখিনি মই বনাই ল'লোঁ। এনেদৰে ফুটা ফুটা থকা খৰাহী এটাত মই তেল অকণমান লগাই লৈছোঁ। পিছত উলিয়াবলৈ সহজ হয়। এতিয়া মই কুকাৰ এটাত পানী অকণমান গৰম কৰি লৈছোঁ। ইয়াৰ ওপৰত মই সেই খৰাহীটো আৰু দি লৈছোঁ পিঠাকেইটা। ইয়াৰ ওপৰতে মই ঢাকন এখন দি পিনি ঢাকি লৈছোঁ। 10 মিনিটমানৰ পিছত চাইছোঁ পিঠাকেইটা অলপ অলপ হৈছে মোৰ ভাগত। আকৌ ঢাকনখন দি ঢাকি দিছোঁ। আকৌ অকণমান দেৰি পিছত চাইছোঁ মোৰ ভাপত দিয়া পিঠাকেইটা হৈ গ'ল। এনেদৰে গোটেইখিনি মই পিঠা বনাই ল'লোঁ। এয়া চাওকচোন, দেখিবলৈ ইমান ধুনীয়া লাগিছে, খাবলৈও বহুত টেষ্টি আছিলে। আৰু মোৰ ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।